ভাৰতত সৌদিখৰ পৰা আগ্ৰাসন চলোৱাৰ ব্লুপ্ৰিন্ট ইতিমধ্যে ৰচনা কৰিছে ৰঙা সিনে। লাডাখ সীমান্তত বিগত পাঁচ বছৰৰ পৰা ধাৰাবাহিকভাৱে আগ্ৰাসন চলাইছে চীনা সৈন্য বাহিনীয়ে। বংগোপসাগৰৰ পৰাও ভাৰতৰ আগ্ৰাসন চলোৱাৰ পৰিকল্পনা জি জিনপিঙৰ চীনে। আন্দামান সমীপৰ ম্যানমাৰৰ অধীনস্থ বংগোপসাগৰৰ ককদ্বীপত চীনে পাতিছে ঘাটি। এনে সময়তে অৰুণাচল প্ৰদেশক লৈ নতুন ষড়যন্ত্ৰ ৰচিছে চীনৰ চৰকাৰে। দক্ষিণ তিব্বত বুলি অভিহিত কৰা অৰুণাচলৰ আগ্ৰাসনৰ কুচকাৱাজ বেইজিঙৰ। শেহতীয়াকৈ চীনে নিজৰ মানচিত্ৰ সলনি কৰিছে অৰুণাচল প্ৰদেশৰ এঘাৰখন ঠাইৰ নাম। বিগত পাঁচ বছৰ তৃতীয়বাৰৰ বাবে এনেদৰে চীনে সলাইছে অৰুণাচলৰ বিভিন্ন স্থানৰ নাম। 2017 চনত 6খন আৰু 2021 চনত অৰুণাচলৰ 15খন ঠাইৰ নাম সলনি কৰিছে চীনা ভাষালৈ। দৰাচলতে অৰুণাচলক ভাৰতৰ অংগৰাজ্য বুলি কেতিয়াও স্বীকৃতি দিয়া নাই ৰঙা চীনে। বেইজিঙৰ দাবী অৰুণাচল হৈছে দক্ষিণ তিব্বতৰ এটা গুৰুত্বপূৰ্ণ অংশ, যি অংশক ভাৰতে অবৈধভাৱে দখল কৰাৰ অভিযোগ তুলি আহিছে চীনৰ চৰকাৰে। চীনৰ চৰকাৰী মুখপাত্ৰ গ্ল'বেল টাইমছৰ খবৰ অনুসৰি দেশখনৰ অসামৰিক পৰিক্ৰমা মন্ত্ৰালয়ে অনুমোদন জনাইছে অৰুণাচলৰ 11 এলেকাৰ নাম সলনিৰ প্ৰস্তাৱক। চীনৰ দাবী অৰুণাচলৰ এই 11টা এলেকা দৰাচলতে দেশখনৰ জেংগেন প্ৰদেশৰ অন্তৰ্গত অঞ্চল, যাৰ ভিতৰত আছে 4টাকৈ জনবসতিপূৰ্ণ অঞ্চলো আছে, 5টা পাহাৰীয়া অঞ্চলৰ লগতে 2খন বিশেষ নদীও। আনকি আগ্ৰাসী চীনে শেহতীয়াকৈ সলনি কৰিছে অৰুণাচল প্ৰদেশৰ ৰাজধানী ইটানগৰৰ নিচেই সমীপতে থকা এটা এলেকাৰ নামো। বেইজিং মহলে তিব্বতী আৰু মাণ্ডাৰিন ভাষাত সলনি কৰিছে 11টাকৈ এলেকাৰ নাম। মানে ভাৰতৰ বৈদেশিক মন্ত্ৰালয়ে চীনৰ এনে কাৰ্যক উভতি ধৰিছে। ভাৰতৰ বৈদেশিক মন্ত্ৰালয়ে পোনপটীয়াকৈ খাৰিজ কৰিছে চীনৰ এনে নতুন নামাকৰণক। ভাৰতৰ দাবী অৰুণাচল প্ৰদেশ সদায় ভাৰতৰ অংগ আছিল আৰু ভৱিষ্যতলৈও অংগ হৈ থাকিব। নাম সলনি কৰিলেই ইতিহাস সলনি নহয় বুলি প্ৰতিশ্ৰুতি দিছে ভাৰত চৰকাৰে। কিন্তু বাৰে বাৰে অৰুণাচল এলেকাৰ নাম সলনি কৰি থকা চীনে যুক্তি আগবঢ়াইছে নাম সলনি কৰা অঞ্চলসমূহ শ শ বছৰ ধৰি আছিল চীনৰ অন্তৰ্গত। পুৰণি কালত অৰুণাচলক জেংগেন নামেৰে অভিহিত কৰিছিল চীনৰ কেন্দ্ৰীয় অথবা স্থানীয় চৰকাৰে। তেনেস্থলত অৰুণাচলৰ এইসমূহ এলেকাৰ নাম সলনি কৰাৰ অধিকাৰ কেৱল চীনক প্ৰদান কৰিব লাগে বুলি দাবী উত্থাপন কৰিছে চীনৰ চৰকাৰে। দৰাচলতে চীন আৰু ভাৰতৰ মাজত দীৰ্ঘদিনে অব্যাহত আছে সীমা বিবাদ। দুয়োখন দেশৰ মাজত আছে 3488 কিলোমিটাৰ দৈৰ্ঘ্যৰ প্ৰকৃত নিয়ন্ত্ৰণ ৰেখা। এই ক্ষেত্ৰত চীনৰ সৈতে 1126 কিলোমিটাৰ দৈৰ্ঘ্যৰ সীমা সংলগ্ন হৈ আছে অৰুণাচল প্ৰদেশৰ সৈতে। চীনে অৰুণাচল প্ৰদেশৰ লগতে আকচাই চীন এলেকাকো নিজৰ বুলি দাবী কৰি আহিছে। 1962 চনত যুদ্ধৰ পাছত আকচাই চীন অঞ্চল অবৈধভাৱে দখল কৰিছিল ৰঙা চীনে। ইয়াৰ পাছত লাডাখ আৰু অৰুণাচলক লৈ অব্যাহত আছে চীনৰ আগ্ৰাসনৰ ন ন ষড়যন্ত্ৰ।